বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰীৰ স্বীকাৰোক্তি। OPS প্ৰৱৰ্তন কৰিলে 5 বছৰত ভাগি যাব অসম চৰকাৰ। আৰু আমি যদি OPS ব্যৱস্থা থাকিব লাগে তলে উইদিন 5 ইয়াৰ্স ৰাজ্য চৰকাৰ ভাঙি যাব। অখিল গগৈৰ প্ৰশ্নত বিকৃত উত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আৰু এই প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰী মহোদয়ে বিকৃতভাৱে সদনত উপস্থাপন কৰিছে। সদন ত্যাগ কৰি অখিল গগৈয়ে কলে কথাৰ লুটিবাগৰ মৰাত অমিত শাহৰ ওপৰত মুখ্যমন্ত্ৰী। OPS NPSৰ বিতৰ্কত উত্তাল বিধানসভাৰ সদন। তাৰমানে চৰকাৰৰ অৰ্থনৈতিক অৱস্থা বেয়া হৈ আৰু বিধানসভাৰ কথা নহয়। আপোনাৰ সৰকাৰৰ কৈ থাকে নন আৰ্গুমেন্ট অৰ্থনৈতিক অৱস্থা বেয়া মানে আপুনি কোন মাননীয় অধ্যক্ষ মহোদয় আছে অখিল পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিব নোৱাৰে অসম চৰকাৰে। অসম চৰকাৰৰ আৰ্থিক দুৰৱস্থাক উদঙাই সদনত মুখ্যমন্ত্ৰীয়ে কলে পুৰণি পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিলে 5 বছৰত ভাগি পৰিব অসম চৰকাৰ। আৰু আমি যদি OPS ব্যৱস্থা থাকিব লাগে তলে উইদিন 5 ইয়াৰ্স ৰাজ্য চৰকাৰ ভাঙি যাব। সোমবাৰে পুৰণি পেঞ্চন আঁচনিৰ পুনৰ প্ৰৱৰ্তনৰ দাবীত সদন উত্তাল কৰি তোলে বিৰোধীয়ে। বিধানসভাৰ মজিয়াত নতুন পেঞ্চন আঁচনিৰ বিৰোধিতাৰে প্ৰশ্ন অখিল গগৈ আহিলে বা নেশ্যনেল পেঞ্চন ছিষ্টেমলৈ আহিলে সেই ছিষ্টেমত খুব কম পৰিমাণে পেঞ্চন পাইছে মাহিলী। যেনেকে ধৰক মোৰ লগত ইয়াত আছে গৌৰাংগ চন্দ্ৰ, প্ৰাক্তন প্ৰধান শিক্ষক, গোপালপুৰ এম ই স্কুল, পাথাৰকান্দি, কৰিমগঞ্জ। তেখেতে এই মাহত মানে পাইছে 2553 টকা পেঞ্চন। তেখেতৰ কেঞ্চাৰ হৈ আছে, পৰিয়ালৰ লোকে জনাইছে যে তেখেতৰ পৰিয়ালটো সাংঘাতিক ধৰণে বিপদত আছে, কিন্তু তেওঁলোকে একেবাৰে চলিব পৰা অৱস্থাত নাই। গৌৰাংগ চন্দ্ৰ তেখেতৰ নাম। কিন্তু অখিল গগৈ প্ৰশ্নত মুখ্যমন্ত্ৰীয়ে বিকৃত উত্তৰ দিয়াৰ অভিযোগ বিৰোধীৰ। কাৰণ এক প্ৰকাৰে নতুন পেঞ্চন আঁচনিৰ দ্বাৰা কেৱল শিক্ষা বিভাগৰ ক্ষেত্ৰতহে সমস্যাৰ সৃষ্টি হোৱা বুলি বুজাবলৈ চেষ্টা কৰে মুখ্যমন্ত্ৰীয়ে। ইয়াত যিকেইটা ফেচবুকৰ জৰিয়তে ডাটা সংগ্ৰহ কৰা হৈছে তাত সমস্যাটো এইটোৱে হ'ল যে এওঁলোক ভেঞ্চাৰ স্কুলৰ শিক্ষক আছিল আৰু মানৱীয়তাৰ কাৰণতে এখেতসকলক প্ৰাদেশীকৰণ কৰা হৈছিল। চৰকাৰত এওঁলোকক চাকৰিৰ কাৰ্যকাল 3 বছৰ 4 বছৰ 5 বছৰ। এন পি এছ আৰু অ' পি এছৰ গুণগত পাৰ্থক্য প্ৰাদেশিকৃত ভেঞ্চাৰ স্কুলৰ শিক্ষকক লৈ কৰা উচিত নহয়। আজি আমাৰ কনিষ্ঠ বলত যিবিলাক ল'ৰা সোমাইছে বা আমি যি 1 লাখ ল'ৰাক নিযুক্তি দিছোঁ তেওঁলোকে অ' পি এছতকৈ বহুত বেছি টকা পইচা পাব আফটাৰ 35 ইয়াৰ্ছ অফ ছাৰ্ভিচ। আজি যিখিনি অ' পি এছৰ কাৰণে আমি সঘনাই পাই আছোঁ এই গোটেইখিনি অখিল গগৈ ডাঙৰীয়াৰ উত্তৰতে দেখা গৈছে যে তিনিওজনেই শিক্ষক আৰু এওঁলোক প্ৰাদেশিকৃত বহুত দিন ব্যক্তিগত খণ্ড বা সামাজিক খণ্ডত কাম কৰি তেওঁলোক ভেঞ্চাৰ আছিলে, ভেঞ্চাৰৰ পৰা প্ৰভিঞ্চিয়েলাইজ হ'ল কোনোবা। ইয়াৰ পাছতেই মুখ্যমন্ত্ৰীৰ সৈতে বিধায়ক অখিল গগৈৰ বিতৰ্ক অ' পি এছ আৰু এন পি এছৰ প্ৰসংগত। তেখেতে কৈছে যে এইটো 3 মাহ 4 মাহ 3 বছৰ কাম কৰা। মই যি 3টা উদাহৰণ দিছিলোঁ, এজনৰ 10 বছৰ, এজনৰ 9 বছৰ, এজনৰ 8 বছৰ চাকৰি হৈছিলে। আৰু মোৰ লগত আৰু তেনেকুৱা ধেৰ আছে বেলেগ বেলেগ ডিপাৰ্টমেণ্টৰ পৰা যিবিলাকৰ পৰা, কিন্তু দেখা গ'ল যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে পুৰণি পেঞ্চন ব্যৱস্থালৈ আহিব খোজা নাই। এতিয়া মোৰ দ্বিতীয় মোৰ ছাপ্লিমেণ্টেৰিটো হ'ল, মাননীয় মুখ্যমন্ত্ৰীয়ে যোৱা 21 মাৰ্চ 2023 তাৰিখৰ দিনা বিধানসভাত মোৰ এটা সংকল্প প্ৰস্তাৱৰ উত্তৰত কৈছিলে যে 2035 চনতহে মানে গম পোৱা যাব যে আচলতে লাভ হৈছে নে লোকচান হৈছে। এই কথাটো কৈছিলে যে অ' পি এছ আৰু এন পি এছৰ গেপটো মানে যদি অ' পি এছ আগতে যিটো পাইছিলে তেনেকুৱা পেঞ্চনত যদি যিমান বেছি পে পায় তাতকৈ যদি এন পি এছত কম পায় তাৰ যিটো মাজৰ যিটো গেপ সেইটো আমাৰ ৰাজ্য চৰকাৰে দি দিম বুলি কৈছিলে। এতিয়া অসমত 7600 জনে নতুনকৈ পেঞ্চন পায়, এন পি এছ পায় 7600 জনে। কিন্তু এই 7600 জনক এজনকো য'ত কোনোবাই 400 টকা পায়, কোনোবাই 300 টকা পায়, কোনোবাই 2500 টকা পায়, সিমান টকালৈকে পায়, তেওঁলোকৰ অ' পি এছ আৰু এন পি এছৰ যিটো গেপ সেই গেপটো এতিয়ালৈকে 1 টকাও দিয়াৰ ব্যৱস্থা কৰা নাই। এতিয়ালৈকে অ' পি এছ লাগু নকৰিব। এতিয়ালৈকে এই 7600 জন বা যিকোনো এজন ৰিটায়াৰ কৰা নতুন এমপ্লয়ী চৰকাৰে এই গেপটো যিটো
গেপ, সেই গেপৰ এমাউণ্টটো পে' কৰাৰ ব্যৱস্থা কৰিবনে তেখেতৰ প্ৰতিশ্ৰুতি অনুসৰি? মাৰ্চ 2023 তাৰিখৰ প্ৰতিশ্ৰুতি মহোদয়, মই হাউচত কোনো প্ৰতিশ্ৰুতি দিয়া নাই। মই কৈছো যে এই গেপটো এছিয়ৰ পেঞ্চন স্কিম হিচাপে দিবলৈ ভাৰত চৰকাৰৰ কমিটিৰ ওচৰত আমি আৰ্জি দিছো। আনফালে বিধানসভাত প্ৰসংগ সন্দৰ্ভত প্ৰশ্ন বিধায়ক মনোৰঞ্জন তালুকদাৰৰ। চৰকাৰে কৈছে এছিয়ৰ পেঞ্চনৰ কথা কৈছে, কিন্তু কি অসুবিধা আছে অ পি এছ লৈকে যোৱাৰ কাৰণে? যদি এই কথাটো মুখ্যমন্ত্ৰীয়ে বিতংভাৱে বুজায় আমি বুজিলে ভাল পাম। বিধায়ক মনোৰঞ্জন তালুকদাৰৰ প্ৰশ্নত এইবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উত্তৰ, পুৰণা পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তন নকৰে চৰকাৰে, কাৰণ পুৰণা পেঞ্চন আঁচনি প্ৰৱৰ্তন কৰিলে 5 বছৰত ভাগি যাব অসম চৰকাৰ। দিনটোত মোৰ পেঞ্চনৰ বিল 1700 কোটি টকা মাহত, আৰু আমি যদি অ পি এছ ব্যৱস্থাত থাকিব লাগে তেতিয়া উইদিন 5 ইয়াৰ্ছ ৰাজ্য চৰকাৰ ভাঙি যাব, কোনো চলোৱা ৰাস্তাই নাথাকিব। অখিল গগৈ ডাঙৰীয়াৰ জবাব সেইধৰণে মই দিব। পুৰণি পেঞ্চন আঁচনি আৰু নতুন পেঞ্চন আঁচনিক লৈ এইবাৰ সদনৰ মাজত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। পুৰণি পেঞ্চন আঁচনি পুনৰ প্ৰৱৰ্তনৰ দাবীৰে ইটোৰ পাছত সিটো যুক্তি দাঙি ধৰে বিৰোধীয়ে। তাৰ মাজতে মুখ্যমন্ত্ৰীৰ বক্তব্য, অসমত পুৰণা পেঞ্চন আঁচনি প্ৰৱৰ্তন হৈছিল তৰুণ গগৈ চৰকাৰৰ দিনত। অসম গৌৰৱ তৰুণ গগৈৰ দিনত অসমত অ পি এছ লাগু হৈছিল। ইয়াত ভাৰত ৰত্ন অটল ভাৰত চৰকাৰৰ দিনতে হৈছে 1-1-2004 চনৰ পৰা। সেইসকলক কিয় স্যার কণ্ট্ৰিবিউট কৰা হৈছে? সেইসকলক স্যার কণ্ট্ৰিবিউট কৰিব নালাগে, সেইসকলক স্যার অ পি এছ পাব লাগে, স্যার অ পি এছ দিয়াটো কৰিব লাগে স্যার। সোমবাৰে পুৰণা পেঞ্চন আঁচনি প্ৰৱৰ্তনৰ দাবীত এইদৰে সদন উত্তপ্ত কৰি তোলে বিৰোধীয়ে। মুখ্যমন্ত্ৰীৰ পৰা আশাজনক উত্তৰ নাপাই এইবাৰ সদন ত্যাগ কৰে বিৰোধীয়ে। সদন ত্যাগ কৰি হাতত প্লেকাৰ্ড লৈ এইবাৰ সদনৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰে বিৰোধীয়ে। সদনৰ বাহিৰত সাংবাদিকৰ সন্মুখত বিধায়ক অখিল গগৈৰ বক্তব্য, এন পি এছৰ বাবে মুখ্যমন্ত্ৰীয়ে তৰুণ গগৈ চৰকাৰক গালি পাৰি লাভ নাই, কাৰণ এন পি এছ আনিছিল বিজেপিয়ে। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰো অভিযোগ, অ পি এছ আৰু এন পি এছৰ প্ৰসংগত বিকৃতভাৱে উত্তৰ দিছে মুখ্যমন্ত্ৰীয়ে। সম্পৰ্কে বিধায়ক অখিল গগৈ এটা প্ৰশ্ন সুধিছিল আৰু এই প্ৰশ্নৰ উত্তৰ মুখ্যমন্ত্ৰী মহোদয়ে বিকৃতভাৱে সদনত উপস্থাপন কৰিছে। তেখেতে কৈছে যে শিক্ষা বিভাগৰ নিযুক্তিসমূহ যিহেতু নতুন নিযুক্তি নাছিল, ভেঞ্চাৰ স্কুলত কাম কৰি থকা আছিল, সেই গতিকে তেওঁলোকক অল্ড পেঞ্চনত আনিব নোৱাৰে। আৰু অখিল গগৈ ডাঙৰীয়া উল্লেখ কৰা নিচিনাকৈ তেওঁলোকৰ পেঞ্চন 2000-3000 টকা বৰ্তমানে যিটো হৈ আছে। ইফালে বিধায়ক মনোৰঞ্জন তালুকদাৰৰো ক্ষুৰ্ধাৰ সমালোচনা মুখ্যমন্ত্ৰীক। অখিল গগৈ উত্থাপন কৰিছে কথাটো উল্লেখ যে যদি ই পি অ পি এছ দিয়া যায় তেতিয়াহ'লে 5 বছৰত আমাৰ ৰাজ্যিক চৰকাৰখন দেউলীয়া হৈ যাব, ইমান টকা দিব লাগিব কৰ্মচাৰী। তাৰমানে যদি এন পি এছত থকা যায় সেই টকা দিব নালাগে, চৰকাৰৰ কোনো দায়বদ্ধতা নাথাকিব, এইটো সেইটা ষ্টেট বেংকত তেওঁলোকে ইনভেষ্ট কৰিব ষ্টেট বেংক। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট। আমাৰ সো কল সোসাইটিয়ে এনেকুৱা ৰিলেশ্যনশ্বিপক কি স্বীকৃতি দিয়ে তুমি ভালকৈ জানা? মই আমাৰ এই সম্পৰ্কটোক বহুত ৰেচপেক্ট কৰোঁ। মই ভাবোঁ তোমালোকৰ এই ভালপোৱা কেৱল কামনাতে সীমাবদ্ধ।